নমস্কাৰ সকলোলৈকে আজি আমি আলোচনা কৰিম ভূত সঁচাকৈ আছেনে আজিৰ বিষয়টো অলপ স্পৰ্শকাতৰ বিষয় গতিকে মই আশা কৰিম মই আলোচনাবিলাক কৰি যাম যাতে আপোনালোকে সঁহাৰি দিয়ে মই সেইটোৱে পোনপ্ৰথমে সকলোলৈকে আহ্বান জনাইছোঁ ভূত সঁচাকৈ আছেনে এতিয়া বৰ্তমান কোনেও নেজানে মোৰ এতিয়া ব্যক্তিগত অভিজ্ঞতাৰ পৰা মই ক'বলৈ গ'লে ভূত কিন্তু মই নাই বুলি মই বিশ্বাস কৰোঁ মই একদম প্ৰচণ্ড এজন বিজ্ঞান মনস্ক ব্যক্তি গতিকে এইবিলাক কথাত মই বিশ্বাসী নহয় ব্যক্তিগত অভিজ্ঞতাহে মই কৈছোঁ দেই আপোনালোকে কিভাৱে আপোনালোকে মতামত জনাব কিন্তু মই ব্যক্তিগত অভিজ্ঞতাৰ পৰা ক'বলৈ বিচাৰিছোঁ যে ভোট কিন্তু মোৰ হিচাপতে নাই মানে কিয়নো আজিলৈকে মই এতিয়া পঁচিছ বছৰ হ'ল এইখন পৃথিৱীত জীয়াই থকা মই কিমান ৰাতি ৰাতি ঘূৰি ফুৰোঁ এতিয়া কেতিয়াবা মোৰ ৰাতি এনেকুৱাও হৈছে তিনিটা বজাত মই অকলে পাঁচ কিলোমিটাৰ ছয় কিলোমিটাৰ তেনেকৈ গুচি আহিছোঁ তেনেকুৱা অভিজ্ঞতাও মোৰ হৈছে কিন্তু মইতো একো ভোট আজিলৈকে দেখি পোৱা নাই গতিকে মোৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছোঁ যে ভোট মই দেখি পোৱা নাই মোৰ হিচাপত ভূত নাই নাজানো আৰু কি হয় কিন্তু মোৰ ব্যক্তিগত অভিজ্ঞতাটো কৈছোঁ আমি সদায় বিজ্ঞান মনস্ক চেতনাৰ অধিকাৰী হ'ব লাগে বিজ্ঞান মনস্কতা মানে বুজি পাইছেনে যে বৈজ্ঞানিক চি চিন্তা চেতনাৰে মনবিলাক পৰিপূৰ্ণ কৰি ৰাখিব লাগে অন্ধবিশ্বাসৰ গ্ৰাসত নহয় বৈজ্ঞানিক চেতনাৰে মনবিলাক জ্যোতিষ্মান কৰি ৰাখিব লাগে সেয়াই হৈছে বিজ্ঞান মনস্কতা বিজ্ঞান মনস্কতাই আমাক এজন শাৰীৰিক মানসিকভাৱে উৎকৰ্ষ সাধন কৰাত বিশেষ ভূমিকা আৰোপ কৰে গতিকে বিজ্ঞানমনস্ক হ'বলৈ সকলোৱে প্ৰচেষ্টা চলোৱাটো অত্যন্ত আৱশ্যকীয় এতিয়া ভগৱান বহুতে কয় তই ভগৱান বিশ্বাস কৰনে যদি ভগৱান বিশ্বাস কৰ ভূতো আছে ভূতো বিশ্বাস কৰিব লাগে তেনেকৈ বহুতে যুক্তি দিয়ে কিন্তু মই কওঁ যে ভগৱান বিশ্বাসে আমাক মনটোক প্ৰশান্তি দিয়ে নি অনাবিল প্ৰশান্তি দিয়ে গতিকে ভগৱান বিশ্বাসটো বেয়া নহয় অত্যন্ত আমাৰ ধাৰ্মিক হ'বলৈ কোৱা নাই যে আধ্যাত্মিক ভাৱটো আমাৰ লাগে মই সেই ক্ষেত্ৰতহে কথাটো ক'বলৈ গৈছোঁ আধ্যাত্মিকভাৱে আমাৰ মনটোক সজীৱ কৰি তোলে গতিকে ভগৱান বিশ্বাসটো ঠিকে আছে কিন্তু ভগৱান বিশ্বাস কৰিলে যে ভূত বিশ্বাস কৰিব লাগিব তেনেকুৱাতো কোনো যুক্তি নাই এতিয়া ভূত বিশ্বাসে কিবা আমাক উপকাৰ কৰিছে জানো উপকাৰটো মই একো দেখি পোৱা নাই অত্য অত্যন্ত অপকাৰেই দেখিছোঁ এতিয়া সৰু ল'ৰা ছোৱালী ৰাতি বাহিৰত প্ৰস্ৰাৱ কৰিব লাগিলেও অকলে যাবলৈ বহুতে ভয় কৰে এতিয়া কিবা লাভ হৈছেনে এইবিলাক ভূত বিশ্বাস কৰি এতিয়া ভগৱান বিশ্বাস কৰাৰ কাৰণে আমাৰ মনবিলাক আধ্যাত্মিক চিন্তা চেতনাৰে পৰিপূৰ্ণ হৈছে যাৰ ফলত সমাজত শান্তি সম্প্ৰীতি বিৰাজ কৰিছে মই এতিয়া ধৰ্ম নামত বৰ্তমান যি চলি আছে মই সেইবিলাক ক'বলৈ যোৱা নাই এতিয়া অলপতে দেখিছোঁ ক'ৰবাত নামত বাবা এজনে যোৰহাটত শোভাযাত্ৰা কৰিছে এইবিলাকতো উচিত নহয়েই কিন্তু মই ক'বলৈ বিচাৰিছোঁ যে আধ্যাত্মিক চেতনাই আমাক যেনেকৈ উপকৃত কৰিছে কিন্তু ভূত বিশ্বাসে আমাক একো উপকৃত কৰিব পৰা নাই গতিকে আমাক যি উপকাৰ কৰিছে আমাক ধৰি ৰাখিব লাগে যি উপকাৰ কৰিব পৰা নাই তাক আমি এৰি দিয়াই শ্ৰেয় পৰঞ্চহীয়ে আমাৰ অপকাৰহে কৰিছে একোতো যুক্তি নাই মানে বিশ্বাস কৰি থকাৰ গতিকে মই সকলোলৈকে এই আপাহতে আহ্বান জনাইছোঁ যে বৈজ্ঞানিক চিন্তা চেতনাৰে আপোনালোকৰ মনবিলাক পৰিপূৰ্ণ কৰি তোলক তেতিয়া দেখিব সমাজখনত শান্তি সম্প্ৰীতি বিৰাজ কৰিছে একো নেতিবাচক কথাবিলাকে আমাক ক্ৰিয়া কৰিব নোৱাৰিব তেতিয়া মই নিজে এটা শক্তিক বিশ্বাস কৰোঁ ভগৱানকো বৰ বেছিকৈ বিশ্বাস নকৰোঁ মানে মই বহুত অধ্যয়ন কৰি দেখা পাইছোঁ যে ভগৱান বোলা বস্তুটো আজিলৈ কোনো দেখি পোৱা নাই গতিকে কিন্তু এটা শক্তি আচলতে যেন লাগে মানে কিয় লাগে গম পাইছেনে এতিয়া মোৰ যদি আজি মৃত্যু হয় মোৰ দেহটো জ্বলাই দিব মোৰ কিন্তু আত্মাটোৰ কি হ'ব সেই আত্মাটোৰ অৱস্থিতি সম্পৰ্কে জানিবলৈ মন যায় এতিয়া বহুতে কয় ৰিকল কৰিব পাৰে বুলি মোৰ আত্মাটোক মাতি আনিব পাৰে বুলি কিন্তু এইবিলাক সম্পূৰ্ণ অন্ধবিশ্বাস ইয়াৰ একো যুক্তি নাই বৰঞ্চ আমাক ঠগ প্ৰৱঞ্চনাৰে লুটপাট কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে একাংশ লোকে গতিকে আমি সজাগ হ'বৰ হ'ল প্ৰতিজন লোক ৰিকল কৰিব পাৰে জানো বাৰু এতিয়া মোৰ আত্মাটো কি হয় এতিয়া মই নিজে নাজানো কোনেও নাজানো এইটো কথা যিমান এতিয়া বিজ্ঞানৰ আজিলৈকে প্ৰমাণ কৰি উলিয়াব পৰা নাই যে প্ৰকৃততে মৃত্যু হোৱাৰ পিছত আত্মাটোৰ কি হয় এতিয়া মোৰ মৃত্যু হ'লে মোৰ শৰীৰটোহে মৃত্যু হ'ব কিন্তু আত্মাটোৰ কি হ'ব আত্মাটোৰ অৱস্থিতি সম্পৰ্কে জানিবলৈ কেতিয়াবা মন যায় কিন্তু এতিয়ালৈকে মই আজিলৈকে একো তথ্য মই পোৱা নাই যে য'ত আত্মাটোৰ অৱস্থিতি সম্পৰ্কে উল্লেখ থাকে আজিলৈকে কিন্তু তেনেকুৱা তথ্য মই একো পোৱা নাই গতিকে মই আশা কৰিম যিটো বস্তু আমি দেখি পোৱা নাই সেই কথাটো লাগি নাথাকি যিটো আমি দেখি পাইছোঁ সেই ক্ষেত্ৰত আমি গুৰুত্ব আৰোপ কৰা উচিত এতিয়া আমাৰ বহুতে ভগৱান বিশ্বাস কৰি অত্যন্ত ধৰ্ম চৰ্ম কৰি থকাতকৈ যদি এতিয়া মা দেউতা জীয়াই থাকোঁতে যদি আমি পৰ্য মানে পৰিচৰ্যা কৰিব পাৰোঁ সেয়ে আমাৰ বাবে ভগৱান সেৱা নহয় জানো গতিকে আমি দেখি থকা ভগৱানবিলাকক আমি প্ৰণাম জনাবলৈ শিকিব লাগে গতিকে আশা কৰিছোঁ মোৰ এই ভিডিঅ'টোৰ পৰা বিজ্ঞান মনস্ক হোৱাৰ ক্ষেত্ৰত আপোনালোক এধাপ আগবাঢ়ি যোৱাত বহুত বেছি পৰিমাণে সহায়ক হ'ব বুলি মই আশাবাদী এতিয়া ভূত এতিয়া টি ভি চিভিত দেখুৱায় যে ভূত সদায় ক'লা ভূত সদায় বগা দেখুৱায় কিন্তু মোৰ হিচাপত ভূতক যেনেকৈ বৰ্ণনা দিয়ে ভূত কোলাহে হ'ব লাগে কিন্তু ভোট দেখোন চবতে বগা বুলিহে দেখুৱায় বগা ভোট থাকিব পাৰে নেকি কাৰণ এতিয়া ভোটৰ যেনেকৈ বৰ্ণনা আগবঢ়ায় এতিয়া ভোটটো চাবলৈ গ'লে একদম কুট চিট হ'ব এতিয়া ভোট সদায় ক'লাহে হ'ব লাগে কিন্তু ভূত সদায় যে বগাহে দেখুৱাই কথাটো কি তাৰ এটা সত্যতা কি আছে গম পায়নে এতিয়া আমাৰ ভোট সাধাৰণতে ৰাতি ওলাই বুলি কয় এতিয়া ৰাতি সাধাৰণতে কুলা বস্তুটো জিলিকি নাথাকে সেইকাৰণে ভূত কোলা কেতিয়াও নহয় ভূত সদায় বগাই হয় চাব টিভিতে দেখক ক'ৰবাত দেখক কোনোবাই বৰ্ণনাই দিয়ক সদায় সি বগাটো দেখিছোঁ বুলিহে ক'ব বগা দেখাৰ যুক্তি কি কেতিয়া কুলা ৰাতি যেতিয়া আন্ধাৰ হৈ থাকে তাত বগাটো উজ্জ্বল ৰূপত পৰিস্ফুট হৈ থাকে জিলিকি থাকে সেইকাৰণে বগাটোকহে ভূত বুলি বৰ্ণনা দিয়ে কিন্তু ভূত যেনেকৈ বৰ্ণনা মানুহে দিবলৈ চেষ্টা কৰে এইটো কুলাহে হ'ব লাগে কিন্তু বগাহে হয় তাৰ এইটো যুক্তিটো মই আপোনালোকক দেখুৱাই দিলোঁ গতিকে আশা কৰিছোঁ এইবিলাকত কথা মানি নচলি বিজ্ঞান মনস্কৰ চিন্তা চেতনাই মনবিলাক পৰিপূৰ্ণ কৰি তুলিব তেতিয়া সমাজখনৰ লগতে আপোনালোকৰ ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত হোৱাৰ ক্ষেত্ৰত ই বহুত বেছি পৰিমাণে সহায়ক হৈ ৰ'ব এতিয়া আত্মাক বহুতে আত্মাৰ সম্পৰ্ক অৱস্থিতি সম্পৰ্কে মই এতিয়া নিজে যি গৱেষণা কৰিছোঁ তাত কিন্তু বিশেষভাৱে এতিয়ালৈকে ধৰা পৰা নাই যে আত্মাটোত প্ৰকৃততে মৃত্যুৰ পিছত কি হয় এইটো এতিয়া ময়ো বৰ্তমান আপোনালোকৰ আগত দৃঢ়তাৰে উল্লেখ কৰিব নোৱাৰোঁ যদি এদিন গৱেষণা কৰি উলিয়াব পাৰে তেতিয়াতো ভালেই নাজানো মোৰ হিচাপত কিন্তু গৱেষণা কৰি উলিয়াব নোৱাৰিব কাৰণ আত্মাটোৰ অৱস্থিতি গম পোৱা মানে আৰু মানুহ অমৰত্ব লাভ কৰিব অমৰত্ব লাভ কৰিবলৈ জীৱৰ ক্ষেত্ৰত কেতিয়াও সম্ভৱ নহয় এইটো অসম্ভৱ কথা দীৰ্ঘ জীৱন লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু অমৰত্ব লাভ কৰিবলৈ কোনো জীৱৰ ক্ষেত্ৰত কেতিয়াও সম্ভৱ নহয় গতিকে আত্মাৰ অৱস্থিতি যে কেতিয়াবা উলিয়াব পাৰিব সেইটো ক্ষেত্ৰত মই একদম ন দি দৃঢ়তাৰে ক'ব নোৱাৰোঁ মানে আত্মাৰ অৱস্থিতি উলিওৱাটো অসম্ভৱ বুলিয়ে ক'ব পাৰি মই গতিকে আত্মাটোৰ কি হয় কোনেও নেজানে গতিকে মই সেইটোৱে আশা কৰিছোঁ যে নেদেখা বস্তুটোকৰ লগত লাগি নাথাকি আমি দেখা বস্তুবিলাকক আমি সেৱা কৰিবলৈ শিকিব লাগে জ্যেষ্ঠজনক যদি আমি সেৱা কৰিবলৈ শিকোঁ কনিষ্ঠজনক যদি মৰম কৰিবলৈ শিকোঁ পিতৃ মাতৃক যদি ভক্তি কৰিবলৈ শিকোঁ সেয়া হ'ব আমাৰ বাবে অনাবিল আনন্দ গতিকে আমি দেখা বস্তুটোক আমি প্ৰণাম জনাবলৈ শিকিব লাগে নেদেখা বস্তুটোৰ লগত লাগি থাকি অযুক্তিকৰ কথা বৰ্ণনা দিয়াৰ কোনো প্ৰয়োজন নাই এতিয়া মই সদায় সদায় এইটো কথা কৈ আহিছোঁ আৰু এইটো ক'বলৈ মই বিচাৰোঁ যে ভয়েই ভূত আপুনি যিমানে ভয় কৰিব সিমানে আপোনাৰ ভূতৰ ভূত বুলি আপুনি বিশ্বাসটো আপোনাৰ সিমানে বাঢ়ি যাব গতিকে আপুনি যিমানে সাহসী হ'ব সিমানে আপোনাৰ ভূতৰ পৰা এই অপশক্তিবিলাকৰ পৰা আপোনাৰ মন সিমানে আপোনাৰ সেইবিলাকৰ পৰা আঁতৰি মনটো বিজ্ঞান মনস্ক চিন্তা চেতনাৰে পৰিপূৰ্ণ হৈ ৰ'ব গতিকে ভয়ে ভোট বোলা কথাটোত মই অতিকৈ বিশ্বাসী যে আপুনি যদি ভয় কৰে আপোনাৰ বাবে ভোট আছে আপুনি যদি ভয় নকৰে আপোনাৰ বাবে কিন্তু ভোট নাই এতিয়া মোক চাওক মই এতিয়া ভোট নাই বুলি কৈছিলোঁ বহুতে কিছুমান হোৱা হ'লে এতিয়া বিশ্বাস কৰিহেন মই এনেকৈ ক'লে মোক সঁচাকৈ সি ভূতে ধৰিব নেকি আহ আহনা কোন ভোট মোৰ চলে হ'ব চাবলৈ মন যায় কিন্তু মোৰ চলে ভোট কেতিয়াও নাহে যে কেলৈ নাহে মইতো আজিলৈকে বিচাৰি পোৱা নাই মানে মই ইমান ভোটৰ ওপৰত কমপ্লেইন দি থাকোঁ মোক এতিয়া ভূটে নিয়মতে ধৰি ক'ৰবাত বহাই থওঁগৈ কিবা কৰিব লাগিছিলে কিন্তু ভোট মোৰ ওচৰলৈ নাহে যে কেলৈ নাহে এতিয়া পঁচিছ বছৰ হ'ল মই ভোট বিচাৰি ফুৰিছোঁ কিন্তু আজিলৈকে ভোট বিচাৰি পোৱা নাই এতিয়া নাজানো আৰু কি কথা মই এতিয়া চাবলৈ বিচাৰি ফুৰিছোঁ কিন্তু দেখি পোৱা নাই যোনে আকৌ ভোট দেখিবলৈ নিবিচাৰে সি তাকেহে ভূটে দেখুৱাই দিয়া বোলে সেইটো কি কথা নাজানো আৰু দেই মই সেইটো তাৰ ওপৰত একো কমেণ্ট দিবলৈ যোৱা নাই মোৰ নিজৰ ব্যক্তিগত অভিজ্ঞতাও আছে অভিজ্ঞতা ক'ম বাৰু আগতে ৰাতি কেতিয়াবা দৌৰিবলৈ যাওঁ নহয় দৌৰিবলৈ যাওঁতে আগতেনো মোৰ অলপ টিভি চিভিবিলাকত ভূতৰ চিনেমা তিনিমা চাই ভূতৰ প্ৰতি ভয় সোমাই গৈছিলে আগতে সৰু যেতিয়া আছিলোঁ ক্লাছ নাইন এইট নাইন মানত পঢ়ি থকা সময় আৰু আৰু দুহেজাৰ তেৰ চনমানত তেতিয়া দৌৰিবলৈ ৰাতি যাওঁ দৌৰিবলৈ যাওঁতে এদিন কি হ'ল বগাকে মই বস্তু এটা দেখিলোঁ নহয় ৰাতি চাৰিমান বজাত বগাকে মানে দেখি মই ৰখি গ'লোঁ আৰু সেইখিনিতে ৰখি পিনি মই ওলটাই পূৰা দৌৰিলোঁ আৰু যেতিয়া বাকী মোৰ লগৰ সংগীবিলাকক লগ পাইছোঁ তেতিয়াহে মই উভতি আহিছোঁ মই পিছতে তেওঁ গৱেষণা কৰি ধৰা পৰিছে যে সেইজন আজান দিবলৈ কোনোবা মুছলমান লোক উঠিছিলে কাৰণ সেই জেগাডোখৰ মুছলমান প্ৰধান এৰিয়া আছিলে গতিকে মই পিছত গৱেষণা কৰি সেইটো পাই গ'লোঁ বগা কি বস্তু যেনেকৈ আছিলে মই গমেই পাই গ'লোঁ কাৰণ তেওঁ টোপি ধুনীয়াকৈ মানে পোচাক আৰু ধুনীয়াকৈ পোছাক পৰিধান কৰি আছিলে গতিকে যাৰ প্ৰেক্ষাপটত মই ভোট বুলি ভাবিছিলোঁ সেই তেতিয়া সৰুকালে দুহেজাৰ তেৰ চনত কিন্তু এতিয়া মই গৱেষণা কৰি এতিয়া নহয় তেতিয়া মই গৱেষণা কৰিলোঁ তেতিয়া অলপ বিশ্বাস আছিলে নে ভোটৰ প্ৰতি মই কাৰণ তেতিয়া চিনেমা দিনা চাইবিলাক বহুত চিনেমা আছিলে নহয় কিবা বিক্ৰাল বেতাল নে কি এনেকুৱা কিছুমান চিনেমা এনেকুৱা এইবিলাক সেই চিনেমাবিলাক চাই মোৰ অতি ভয় এটা সোমাই গৈছিলে যাৰ প্ৰেক্ষাপটত মই তেতিয়া অলপ বিশ্বাস কৰিছিলোঁ কিন্তু এতিয়া বিশ্ব গম পাইছোঁ যে কেতিয়াও সেইবোৰ উচিত নাই মানে কেতিয়াও সেইটো যুক্তি নাছিলে সেয়া সম্পূৰ্ণৰূপে অন্ধবিশ্বাস মানে এতিয়া মই গৱেষণা কৰি গম পালোঁ সেইজন যেনেকৈ মুছলমান লোক বুলি মই গম পাই গ'লোঁ তেওঁ তেওঁ পোৱা আজান দিবলৈ উঠিছিলে এতিয়া গতিকে নাজানো আৰু দেই মোৰ যিটো মোৰ মনৰ অনুভৱ সেইটোৱে আপোনালোকে আগত ব্যক্ত কৰিছোঁ কিমান কিমান উচিত হৈছে কিমান অনুচিত হৈছে সেয়া আপোনালোকে বিশ্বাৰ্য বিষয় গতিকে মই সেয়া আশা কৰিম যে এই ভয় নামৰ সত্ৰটোক আঁতৰাই এই সাহসিকতাৰে নিজৰ জীৱনটো ধন্য কৰিবলৈ আমি প্ৰচেষ্টা অব্যাহত ৰাখিব লাগে তেতিয়াহে জীৱন ধাৰণা মানদণ্ড উন্নীত কৰাৰ ক্ষেত্ৰত বহু বেছি পৰিমাণে সহায়ক হৈ ৰ'ব এতিয়া টিভি মোবাইলবিলাকত এতিয়া বহুতে ভূতৰ চিনেমাবিলাক চিৰিয়েলবিলাক চাই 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 এডিকশ্য়ন হৈ যায় যে ভূত সঁচাকৈয়ে আছে মনটোত তেনেকুৱা লাগে কিন্তু এতিয়া মোক চাওক মই ভূত চাবলৈ মই ঘূৰি ফুৰোঁ ৰাতি ৰাতি কেতিয়াবা ঘূৰি ফুৰোঁ কিন্তু মই ভূত দেখি নাপাওঁ এতিয়া যোনে ভয় কৰে আকৌ সিহে ভূত দেখি পায় বহুতে কয় নহয় যে মই ভূত এটা দেখিছিলোঁ নহয় এনেকে এনেকৈ এনেকৈ ৰাতি যাওঁতে এতিয়া মই চাবলৈ বিচাৰি থকা মানুহটোক মই ভূত দেখি নাপাওঁ আজিলৈকে কি কথা নাজানো আৰু এতিয়া হৰৰ চিনেমাবিলাকে এই ক্ষেত্ৰত বেছি অৱদান যোগাইছে বুলি মই অনুভৱ কৰোঁ কাৰণ হৰৰ চিনেমাবিলাকত এনেকুৱা অতিৰঞ্জিতভাৱে দেখুওৱা হয় এই ভূত নামৰ শক্তিটোক যে মানুহে বিজ্ঞান মনস্ক চেতনাৰ মানুহেও যদি ভূত হৰৰ চিনেমাবিলাক চাই থাকে সি ভূত বিশ্বাস কৰিবলৈ ল'ব প্ৰেতাত্ম বিশ্বাস কৰিবলৈ ল'ব গতিকে মই মানে অনুভৱ কৰোঁ যে হৰৰ চিনেমাবিলাক পৰাপক্ষত নোচোৱাত শ্ৰেয় এইবিলাক চিনেমা চাই একো লাভ নাই যিহেতু বস্তুৰ পৰা একো লাভ নাই সেই বস্তুটোক আমি ত্যাগ কৰি দিয়াই উচিত নহ'লে জোৰ পুৰি হাত পোৱাৰ পিছত আমি যিমান প্ৰচেষ্টা অব্যাহত ৰাখিলেও আমাৰ কোনো উপকৃত নহ'ব গতিকে হৰৰ চিনেমাবিলাক চাবলৈ আমি বাদ দি যিবিলাক বিজ্ঞান মনস্ক চেতনাৰে নিৰ্মিত কৰা চিনেমা আমি সেইবিলাক চোৱাৰ ওপৰতহে গুৰুত্ব আৰোপ কৰিব লাগে বুলি মই অনুভৱ কৰোঁ আমি ভালটো সদায় গ্ৰহণ কৰিব লাগে বেয়াটো সদায় ত্যাগ কৰিব লাগে মই সদায় সেইটো কথাই অনুভৱ কৰি আহিছোঁ সদায় সেইটো কথাই কৈ আহিছোঁ এতিয়া লেকা একাংশ লেখক আছে আমাৰ অসমতে আছে একাংশ লেখক এতিয়া এই ভূত নামৰ চৰিত্ৰটোক লৈয়ে বহুত কাল্পনিক ৰহস্য উপন্যাস ৰচনা কৰিছে কিন্তু তাৰপেক্ষত কিবা লাভ হৈছে বুলি ভাবেনে মাৰ্কেট দুদিনমান দখল কৰিব পাৰিছে সেই কিতাপকেইখনে তাৰ উপৰেঞ্চ একো লাভ নে হোৱা নাই মই অনুভৱ কৰোঁ মানুহক অন্ধবিশ্বাসী হ'বলৈ শিকাইছে সেইসমূহ কিতাপে একো লাভ হোৱা নাই তাৰ ওপৰৰ পৰা মই সেইটোৱে অনুভৱ কৰোঁ যে এইবিলাক কিতাপ পঢ়ি একো লাভ নাই মানে সঁচা কথা ক'বলৈ গ'লে এই কাল্পনিক কাহিনীৰে সজা সজোৱা কিতাপ দুই মিনিটৰ বাবে সুখ এটা লাগে কিন্তু তাৰ বিপৰীতে একো প্ৰকৃতাৰ্থত লাভালাভ পোৱা দেখা নাযায় গতিকে সেইসমূহ ত্যাগ কৰি আমি বিজ্ঞানমনস্ক চিন্তা চেতনাৰে পৰিপূৰ্ণ হ'ম বুলি আশাবাদী হ'ব লাগে সকলো ব্যক্তি এতিয়া কোনেও দৃঢ়তাৰে ক'ব নোৱাৰে ভোট দেখিছোঁ বুলি এতিয়া চবেই কয় ভোট আছে ভোট আছে ভোট আছে কিন্তু কোনে বাই আজিলৈকে দৃঢ়তাৰে ক'ব পাৰিছেনে মই আমুক জেগাত ভোটটো দেখিছিলোঁ আমুক জেগাত ভোট আছে সঁচাকৈ ভোট আছে কোনোবাই আগত দৃঢ়তাৰে ক'ব কেতিয়াও নোৱাৰে কোনোবাই ক'ব চাহটোকে এতিয়া মই যেনেকৈ আপোনালোকক উদাহৰণটো দিলোঁ যে মুছলমান ব্যক্তিজনক দেখি পিনি মই ভোট বুলি এই দুহেজাৰ তেৰ চনত ভাবিছিলোঁ কিন্তু পিছত নিজে গৱেষণা কৰি ধৰা পৰিছে যে ৰাতিপুৱা আজান দিয়াৰ সময়ত উঠা কোনোবা মানুহে ধুনীয়াকৈ পোচাক পৰিচ্ছন্ন কৰা এজন মানুহ যেনেকৈ এতিয়া মই মোৰ পৰীক্ষাত ধৰা পৰিছে তেনেদৰে মই বিশ্বাস কৰোঁ যে ভূত দেখিছোঁ বুলি যিসকলে কয় সেই তেনেকুৱা কিছুমান চৰিত্ৰক দেখা সেইটো কেতিয়াও হাণ্ড্ৰেড পাৰ্চেণ্ট দৃঢ়তাৰে ক'ব নোৱাৰে যে মই ভূত দেখিছোঁ বুলি সেই সদায় দমুজাতে কথাটো ক'ব যে মই ভূত দেখিছোঁ নেকি সেইটো হ'ব লাগে তেনেকুৱা লেখিয়াহে কথাটো কয় কিন্তু মোৰ আজি মই ক'বলৈ বিচাৰিছোঁ মোৰ ব্যক্তিগত অভিজ্ঞতাখিনিহে মই আপোনালোকৰ আগত ব্যক্ত কৰি গৈছোঁ যে মই বহুত বিশ্বাস নকৰোঁ এইটো দৃঢ়তাৰে কথাটো কৈছোঁ বহুত মই সম্পূৰ্ণ এজন বিজ্ঞান মনস্ক মানুহ সেয়া আপোনালোকক উল্লেখ কৰিছোঁ যে মই আশাবাদী যে এখন বিজ্ঞান মনস্ক সমাজ গঠন হ'ব লাগে মই সেই কথা আপোনালোকৰ আগত ব্যক্ত কৰিছোঁ মই আশা কৰিছোঁ ভৱিষ্যত প্ৰজন্মক বিজ্ঞান মনস্ক চিন্তা চেতনাৰে আমি উদ্বোধ কৰিব পাৰিব লাগে সেয়াও মই আপোনালোকৰ আগত ব্যক্ত কৰিছোঁ গতিকে মই আশাবাদী মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোক বিজ্ঞান মনস্ক হোৱাৰ ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও যাতে আপোনালোক উপকৃত হয় মই সেই আশাৰে আজি এই ভিডিঅ'টো মই আপোনালোকৰ আগত উত্থাপন কৰিছোঁ গতিকে মই সেইটোৱে আশা কৰিছোঁ ভোট দেখিছোঁ বুলি কোৱাসকলে ভোট কেতিয়াও দৃঢ়তাৰে দেখিছোঁ বুলি এইটো ক'ব নোৱাৰে এইটো এশ শতাংশ নিশ্চিত গতিকে অন্ধবিশ্বাসক আমি প্ৰশ্ৰয় নিদি অন্ধবিশ্বাস কু সংস্কাৰ দি ডাইনী হত্যা এইবিলাক কেলে হয় এতিয়া এইবিলাকক অন্তৰালত কাহিনীটো আমি দেখিম মই সেইবিলাকৰ ওপৰত বেলেগ ভিডিঅ' বনাম গতিকে আজি মই আৰু দীঘল কৰিব বিচৰা নাই গতিকে এই সৰু ল'ৰা ছোৱালীক এইবিলাক কথা কৈ কৈ ভোটৰ ভয় দেখুৱাই দেখুৱাই মনত ভয় সোমোৱাই দিয়াটো অত্যন্ত বেয়া কথা মই অনুভৱ কৰোঁ গতিকে আমি সদায় যিটো কথা সঁচা আমি সঁচাটোকে আমি তেওঁলোকৰ আগত উল্লেখ কৰিব লাগে তেওঁলোকক প্ৰতীয়মান কৰাব লাগে মিছা অযুক্তিকৰ কথাবিলাকত লাগি থাকি একো লাভ নাই একো উপকাৰ হোৱা নাই এতিয়া ভূত বিশ্বাসৰ পৰা কিবা এটা লাভ হৈছে বুলি আপোনালোকে ক'ব পাৰিবনে একো লাভ নাই এতিয়া মানুহে মৰি গ'লে এইটো ভূত হৈছে বুলি বিশ্বাস কৰে এতিয়া আমাৰ আত্মাটো কি হয় এতিয়া আজিকালি আজিলৈকে বিজ্ঞানেও উদ্ভাৱন কৰি উলিয়াব পৰা নাই গতিকে আপুনি মই লাগি থাকি বিশেষ লাভ নহ'ব বুলি মই অনুভৱ কৰোঁ আমি যিবিলাক কথাত লাগিব লাগে আমি সেইবিলাক কথাত আমি মূৰ ঘমাব লাগে বুলি মই অনুভৱ কৰোঁ যিবিলাক কথাত লাগি থাকি লাভ নাই সেইবিলাক কথা আমি ইমানতে এৰি দিয়াটো উচিত বুলি অনুভৱ কৰোঁ গতিকে ভূত নামৰ সত্ৰাটোক আঁতৰাই বিজ্ঞান মনস্ক চিন্তা চেতনাৰে উদ্বুত কৰিবলৈকে মোৰ এই ভিডিঅ'টো আপ আপোনালোকৰ আগত উত্থাপন কৰিছোঁ গতিকে এই সৰু ল'ৰা ছোৱালীক যাতে কেতিয়াও ভয়েই নেদেখুৱাই মই সেইটো সকলোলৈকে আহ্বান জনাইছোঁ সকলোৰে ভাল হওক মোৰ সেইটোৱে আশা এখন বিজ্ঞান মনস্কৰ চেতনাৰে পৰিপূৰ্ণ সমাজ গঠন হওক মোৰ সেইটোৱে আশা ভূত নামৰ শক্তিটোক আঁতৰাই বিজ্ঞান মনস্কৰ জেউতিৰে আলোকিত হওক সকলোৰে জীৱন গতিকে আজিলৈ বহুত দীঘল নকৰোঁ আশা কৰোঁ সকলোৱে ভালে থাকক আজি ফুল আকৌ মই উল্লেখ কৰিছোঁ দেই এইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত অভিমতহে ইয়াত বিতৰ্ক কৰা একো প্ৰয়োজন নাই আপুনি যেনেকৈ ভাবিছে তেনেকৈ বিশ্বাস কৰক মোৰ জাষ্ট তাৰমানে গছ পুলিটো ৰুইছোঁ মই জাষ্ট অলপ সাৰ পানী দিবলৈ যত্ন কৰিছোঁ মানে বুজি পাইছেনে মই বিজ্ঞান মনস্ক এখন সমাজ গঢ়িবলৈ বিচাৰিছোঁ তাত অলপ সাৰ পানী দিবলৈহে যত্ন কৰিছোঁ তাত যদি আপোনালোকে আৰু অলপ সাৰ পানী দি ল'ব পাৰে তেন্তে আপোনালোকৰ লাভ যদি সাৰ পানী দি ল'ব নোৱাৰে অন্ধবিশ্বাসবিলাককে মুঠি মাৰি ধৰি থাকক এয়াই আৰু আপোনালোকৰ ইচ্ছা কোনটো আপোনালোকে আঁকোৱালি লয় গতিকে আজিলৈ ইমানতে এৰিছোঁ বাই বাই